Hello, Ununi Hokal Namaskar, Joy Hin Joy Hom, Bonobanu Hokal, Aponalukor Veta, Gutopuna Prosno at Always, Aponalke, Com Homer without comment box answer to reply Dibo, a prosno to Huise, Ever be short, Hopat Beauty Dibok Molmontoki, Com Homer Vitor Jihokal Bonobanu answer reply Dibo, next video, Ehokal Bonobanu Namwe, Peter Jugate mention Kurim, Agor Vitor Jihokal Bonobanu, Com Homer Vitor answer reply Disle, Nilaxi Loskor, Matuijo, Maina, Bulbulinat, Pulin. বৰুৱা এই হকল বন্ধুবান্ধৱী মোৰ ফালৰ পৰা বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছো সো বন্ধুবান্ধৱী হকল কোৱেশ্চন পেটাৰ্ণৰ ওপৰত ভিত্তি কৰি আপোনালোকৰ ওচৰত যেটো বিষয়বস্তু লৈ আহিছো আমি ভিডিঅ'ৰ যোগেদি আলোচনা কৰিব লাগিব সো ভিডিঅ'টো স্কিপ নকৰিব লৈ আহিছো বন্ধুবান্ধৱী হকল চাব গুৰুত্ব দিব অলপ 1857 সনত বিদ্যুহৰ প্ৰথম শহীদ কোন আছিল 1857 সনৰ বিদ্যুহৰ প্ৰথম শহীদ কোন আছিল সো মই জাস্ট অলপ তলতে আপোনালোকৰ এনসাৰটো দিয়া আছে আপোনালোকে চাই লব এনসাৰটো কি হ'ব পাৰে সো আমি এনসাৰটো চাব জানা দিয়া এনসাৰটো হৈছে মংগল পাণ্ডে আছিল 1857 সনৰ প্ৰথম শহীদ আছিল মংগল পাণ্ডে সো আকৌ এবাৰ প্ৰশ্নটো চাব যাও 1857 সনৰ प्रथम शहीद আছিল मंगल पांडे सो मन राखिबो बहुत गुरुत्वपूर्ण प्रश्न सो क्वेश्चन नंबर 2 भारतत डाक टिकट কোনে প্ৰচলন কৰিছিল ভাৰতত ডাক টিকট কোনে প্ৰচলন কৰিছিল বুলি ক'লে কি হ'ব সো এনসারটো মই তলতে দিয়া আছে বন্ধুবান্ধী সকল মনতে কনফিডেন্স তো লৈ আহক যে এনসারটো কি হ'ব পাৰে এনসাৰটো হৈছে লৰ্ড ডেলহাউসিয়া তো হৈছে প্ৰশ্নটোৰ উত্তৰ সো মন ৰাখিব বহুত বহুত গুৰুত্বপূৰ্ণ প্ৰশ্ন নেক্সট প্ৰশ্ন নোযোৱাৰ আগতে আকৌ এবাৰ প্ৰশ্নটো দেখুৱাই দিছো চাই ল'ব আমি এতিয়া क्वेश्चन নং 3 লৈ আহিছো ভাৰতীয় জাতীয় কংগ্ৰেছ কেতিয়া গঠন কৰা হৈছিল ভাৰতীয় জাতীয় কংগ্ৰেছ গঠন কৰাৰ সময়ত প্ৰথম গঠন কৰাৰ সময়ত সভাপতি কোন আছিল সো এইবোৰ বিষয়বস্তু আপোনালোকে ক্লিয়াৰ কৰি চাব লাগে সো এনসাৰটো আমি চাব যাম 1885 চনত গঠন হৈছিল তেতিয়াৰ সময়ত সভাপতি কোন আছিল 1885 চনত সভাপতিত্ব কোনে গ্ৰহণ কৰিছিল বুলিও প্ৰশ্ন আহিব পাৰে সো অলৱেই কনসেপ্টবুক ক্লিয়াৰ কৰি লব কাৰণ প্রশ্নটো হৈছে এমসিকিউ কোয়েশ্চন হয় সো কোয়েশ্চন নং 4 লৈ আহিছো জাহাঙ্গীৰে লিখা আত্মজীৱনীখনৰ নাম কি সো জাহাঙ্গীৰে লিখা আত্মজীৱনীখনৰ নাম কি বুলি যদি প্ৰশ্ন আহে কি হ'ব পাৰে মই জাস্ট আপোনালোকক দেখুৱাইছো এনসাৰটো কি হ'ব পাৰে মই অলপ তলতে এনসাৰটো দি আছো এনসাৰটো কি হ'ব পাৰে এনসাৰটো হ'ব বন্ধুবান্ধী সকল চাব এনসাৰটো কি হ'ব পাৰে সো মনতে কনফিডেন্স তো লৈ আহক এনসাৰটো হৈছে তুজক হি জাহাঙ্গীৰ আছিল সো জাহাঙ্গীৰে লিখা কিতাপখনৰ নাম আছিল সো আকৌ এবাৰ প্ৰশ্নটো দেখুৱাইছো জাহাঙ্গীৰে লিখা আত্মজীৱনীখনৰ নাম হৈছিল তুজক হি জাহাঙ্গীৰ সো মন ৰাখিব কোৱেশ্চন নং 5 ভাৰতৰ প্ৰথম গৰাকী মহিলা শাসক কোন আছিল বুলি যেটো প্ৰশ্ন আহে কি হ'ব পাৰে আপোনালোকক মই এনসাৰটো দেখুৱাইছো ৰেজিয়া সুলতান আছিল প্ৰথম মহিলা শাসক সো আকৌ এবাৰ প্ৰশ্নটো দেখুৱাইছো চাব মই ভাবো বহুত most important question বুলি ভাবো সো চাই লব সো কোয়েশ্চন নং 6 NRC ৰ সম্পূৰ্ণ নাম কি সো বন্ধুবান্ধী সকল এটো প্ৰশ্ন আগৰ ABUB এক্সামটো আহিছে NRC ৰ সম্পূৰ্ণ নাম কি বুলি যদি প্ৰশ্ন আহে বহুত গুৰুত্বপূৰ্ণ প্ৰশ্ন চাই লব ন্যাশনাল ৰেজিষ্ট্ৰেচন অফ সিটিজেন বহুত গুৰুত্বপূৰ্ণ প্ৰশ্ন মন ৰাখিব সো প্ৰশ্নটো এই প্ৰশ্নটো নাহিলো এনেকুৱা কোয়েশ্চন পেটাৰ্ণৰ প্ৰশ্ন আহে সো মন ৰাখিব কোয়েশ্চন নং 7 লৈ আহিছো মাই এক্সপেৰিমেন্টছ উইথ ট্ৰুথ গ্ৰন্থখনৰ লেখক কোন সো কি হ'ব পাৰে এনসাৰটো নিজৰ মনৰ এটা কনফিডেন্স লৈ আহক আপোনালোকে বিনা অপচন নোহাকৈ আপোনালোকে উত্তৰটো ক'ব পাৰিব সো মহাত্মা গান্ধীটো হৈছে প্ৰশ্নটোৰ উত্তৰ সো আকৌ এবাৰ প্ৰশ্নটো চাই ল'ব নেক্সট কোয়েশ্চন লৈ যাওঁ কোয়েশ্চন নং 8 ভাৰতীয় জাতীয় কংগ্ৰেছৰ প্ৰথম সভাপতি কোন আছিল সো ভাৰতীয় জাতীয় কংগ্ৰেছৰ প্ৰথম সভাপতি কোন আছিল বুলি যদি প্ৰশ্ন কৰে সো কোন হ'ব পাৰে সো আমি আপোনালোকক এনসাৰটো দেখুৱাই আছো এনসাৰটো হৈছে উমেশ চন্দ্ৰ বেনাৰ্জী আছিল প্ৰথম জাতীয় কংগ্ৰেছৰ সভাপতি সো মন ৰাখিব বহুত গুৰুত্বপূৰ্ণ প্ৰশ্ন হয় সো মোস্ট ইম্পৰ্টেন্ট কোৱেশ্চন বুলি মই ভাবো সো বন্ধুবান্ধী সকল আকৌ এবাৰ প্ৰশ্নটো চাই লব আমি কোৱেশ্চন নং 9 লৈ যাম ৰাষ্ট্ৰীয় ভোটাৰ দিৱস কেতিয়া পালন কৰা হয় বুলি যদি প্ৰশ্ন কৰে কেতিয়া হ'ব পাৰে সো বহুত গুৰুত্বপূৰ্ণ প্ৰশ্ন মই ভাবো এমসিকিউ কোয়েশ্চন বুলি মই ভাবো সো চাই লব 25 জানুৱাৰীত ৰাষ্ট্ৰীয় ভোটাৰ দিৱস পালন কৰা হয় Question on 10 লৈ আহিছো 10 নম্বৰ প্ৰশ্নলৈ আহিছো ডিগবৈ তেল খোদনাগাৰ কেতিয়া স্থাপিত হৈছিল ডিগবৈ তেল খোদনাগাৰ কেতিয়া স্থাপিত হৈছিল বুলি যদি প্ৰশ্ন হয় কেতিয়া হ'ব পাৰে সো নিশ্চয় গম পাই বন্ধুনি সকল 1901 চনত সো বহুত গুৰুত্বপূৰ্ণ প্ৰশ্ন মন ৰাখিব আকৌ এবাৰ প্ৰশ্নটো আপোনালোকক দেখুৱাম চাই লব ডিগবৈ তেল খোদনাগাৰ কেতিয়া স্থাপিত হৈছিল সো কোৱেশ্চন 11 লৈ আহিছো পুৱামক্কা ক'ত অৱস্থিত Puamoka ক'ত অৱস্থিত বুলি যদি প্ৰশ্ন হয় ক'ত হ'ব পাৰে সো মই ভাবো এমসিকিউ কোৱেশ্চন বুলি ভাবো Puamoka হাজুত Puamoka অৱস্থিত সো বন্ধুনি সকল মন ৰাখিব বহুত গুৰুত্বপূৰ্ণ প্ৰশ্ন হয় সো কোৱেশ্চন 12 ওলাইছো নৰ্থইষ্ট পুলিচ একাডেমি ক'ত অৱস্থিত যদি এনেকুৱা এটা নৰ্থইষ্টৰ বিষয়বস্তুৰ ওপৰত এটা প্ৰশ্ন আহে সো এটো বুলি নহয় সো আপোনালোকে নৰ্থইষ্টৰ বিষয়বস্তুৰ ওপৰতো চাব সো আমি প্ৰশ্নৰ উত্তৰটো চাব যাম মেঘালয়ত অৱস্থিত নৰ্থইষ্টৰ পুলিচ একাডেমি Megalayat অৱস্থিত সো বন্ধুনি সকল আকৌ এবাৰ প্ৰশ্নটো দেখুৱালো সো কোৱেশ্চন 13 লৈ আহিছো DRDO ৰ সম্পূৰ্ণ ৰূপ কি সো এনেকুৱা প্ৰশ্ন কোৱেশ্চনত এটেপ কৰি বন্ধুনি সকল চাব গুৰুত্ব দিব সো এনসাৰটো হৈছে ডিফেন্স ৰিচাৰ্চ এণ্ড ডেভেলপমেণ্ট অৰ্গেনাইজেচন মন ৰাখিব বহুত গুৰুত্বপূৰ্ণ প্ৰশ্ন কোৱেশ্চন 14 লৈ আহিছো Sameli Memsap Solocito Honor Hongit Purisalokun. So question of 14 Sameli Memsap Hongit Honor Solocito Honor Hongit Purisalok Jodi Prosno Korekun Hovoreami Prosno Turbu Sabozam Bupen Hazrika. So Monorakiba বহুত Gurtopuna Prosno Hoi Aqueva Prosno Tur to the Hoiso Siloba. Question of 15 Ula Hiswami Ahomar Prothom Rosazon or Nam Kiasil. Ahomar Prothom Rosazon or Nam Kiasil Bulikore Ki Hobopare. So Mohiranga Danabasil Ahomar Prothom Raja. So Monorahibo বহুত গুৰুত্বপূৰ্ণ প্ৰশ্ন Question 16 লৈ আহিছো কোন চনত মহাত্মা গান্ধী জন্ম হৈছিল সো কোৱেশ্চন 16 কোন চনত মহাত্মা গান্ধীৰ জন্ম হৈছিল কোন চনত হ'ব পাৰে জাস্ট আপোনালোকৰ অলপ তলত এনসাৰটো দিয়া আছে মোস্ট ইম্পৰ্টেন্ট কোৱেশ্চন মনোৰাখিব 2 অক্টোবৰ 1869 চনত 2 অক্টোবৰ 1869 চনত মহাত্মা গান্ধীৰ জন্ম হৈছিল মন ৰাখিব বন্ধুবন্ধী সকল ক'ত জন্ম হৈছিল কি কথা এবোৰ ক্লিয়াৰলি আপোনালোকে চালে ভাল হ'ব কোৱেশ্চন 17 আহোমৰ মুদ্ৰাবোৰ আকাৰ কি আছিল সো এনেকুৱা প্ৰশ্ন আহিব পাৰে সো মোস্ট ইম্পৰ্টেন্ট কোৱেশ্চন বুলি ভাবো ইয়াতে আপোনালোকে এনসাৰটো চাই লব এনসাৰটো হৈছে 8 খুনিয়া সো মন ৰাখিব বহুত গুৰুত্বপূৰ্ণ প্ৰশ্ন আমি কোৱেশ্চন 18 লৈ আহিছো আহোম ৰাজত্বৰ সময়ছোৱাৰ প্ৰধান নগৰ কি আছিল আহোম ৰাজত্বৰ সময়ছোৱাত প্ৰধান নগৰ কি আছিল বুলি যদি প্ৰশ্ন হয় কি হ'ব পাৰে নিশ্চয় আপোনালোকে গম পায় গৰগাঁওটো আছিল প্ৰধান নগৰ আছিল আহোম ৰাজত্ব কালত গৰগাঁও আছিল প্ৰথম নগৰ সো মন ৰাখিব বহুত গুৰুত্বপূৰ্ণ প্ৰশ্ন সো মই ভাবো এমসিকিউ কোৱেশ্চন বুলি ভাবো সো কোৱেশ্চন 19 লৈ আহিছো হস্তি বিদ্যাবৰ্ণৰ নামৰ গ্ৰন্থখনৰ লেখকখন এটো বহুত গুৰুত্বপূৰ্ণ প্ৰশ্ন হয় যেনেকৈ ইয়াংনাংবু খণ্ডি কিমান চনত হৈছিল তেনেকুৱা প্ৰশ্নই প্ৰায় এক্সামিনাৰ এটেপ কৰি থাকে সো হুকুমাৰ বৰকাইত আছিল প্ৰশ্নটো উত্তৰ সো মন ৰাখিব প্ৰশ্নটো উত্তৰ সো কোৱেশ্চন 20 পাইক পঠা কোনে আৰম্ভ কৰিছিল বুলি যদি প্ৰশ্ন আহে কোন হ'ব পাৰে So most important question বুলি ভাবো সো এনসাৰটো কি হ'ব পাৰে প্ৰতাপ সিংহই প্ৰশ্নটো উত্তৰটো হৈছে প্ৰতাপ সিংহ সো মন ৰাখিব বহুত গুৰুত্বপূৰ্ণ প্ৰশ্ন কোৱেশ্চন 21 লৈ আহিছো অসমত চিপাহী বিদ্ৰোহৰ নেতৃত্ব কোনে গ্ৰহণ কৰিছিল সো অসমত চিপাহী বিদ্ৰোহৰ নেতৃত্ব কোনে নেতৃত্ব লৈছিল বুলি যদি প্ৰশ্ন আহে কোন হ'ব পাৰে সো এনসাৰটো চাব যাম এনসাৰটো হৈছে মণিৰাম দেৱান সো মণিৰাম দেৱানক কিমান চনত ফাঁচি দিয়া হৈছিল এইবোৰ বিষয়বস্তু আপোনালোকে ক্লিয়াৰ কৰি ল'ব নাও নেক্সট প্ৰশ্ন লৈ আহিছো কোৱেশ্চন 22 চিপাহী বিদ্ৰোহ কেতিয়া সংগঠিত হৈছিল বুলি যদি প্ৰশ্ন আহে কি হ'ব পাৰে সো জাস্ট অলপ তলত এনসারটো দিয়া আছে আপোনালোকে চাই ল'ব এনসারটো আমি চাব যাম এনসারটো হৈছে বন্ধুবন্ধী সকল 1857 চনত সো প্ৰশ্নটো আকৌ এবাৰ চাই ল'ব কোৱেশ্চন 23 লৈ আহিছো মুলাগাবুৰে কোনজন তুৰ্কী সেনাপতিৰ বিৰুদ্ধে যুদ্ধ কৰি মৃত্যুবৰণ কৰিছিল সো মুলাগাবুৰ বিষয়বস্তুটো যথেষ্ট গুৰুত্বপূৰ্ণ সো মন ৰাখিব আপোনালোকে মনত কনফিডেন্সটো লৈ আহক আৰু আমি এতিয়া এনসাৰটো চাব যাম তুৰ্বক খানৰ লগত যুদ্ধ কৰি মৃত্যুবৰণ কৰিছিল কোৱেশ্চন 24 লৈ আহিছো চাব অসমৰ পাহাৰীয়া জিলা দুখন কি কি যদি অসমৰ পাহাৰীয়া জিলা দুখন কি কি বুলি যদি প্ৰশ্ন আহে কি হ'ব পাৰে সো এনেকুৱা কোৱেশ্চন Pray prosno apnalo ko enuka prosno type kore so monorakhibo ki hobo pare so answer to ami sabo jam bonobadi hokol sabo Karbi Anglong aru uttor kasar tu hoise paharia jila so monorakhibo bahut guruttopurno prosno question number 25 Ahomor horbobihot copy utpadonkari bagisha khonor naam ki uli jodi prosno hoy ki hobo pare Ahomor horbobihot copy utpadonkari bagisha tu hoise Gunjang tu hoise Ahomor atotkoi copy utpadon Kari Sabagisa Honor Nam Huse Gunjong. So question on 26 Sulaisu. Ahomot copy Gobehona Kendo Kurase. Ahomot copy Gobehona Kendo Kurase Bulizodi Prosnoha di Pudase. So Silobo Bohut Gutabuna Prosno. Question on 27. Digboy or Tel Toilok had to get ya Biscar Husil. Digboy or Toilok had to get ya Biscar Husil Bulizodi Prosnohoi 1879 Sonot. So Monorahibo. बहुत गुरुत्वपूर्ण प्रश्न क्वेश्चन नंबर 28 ब्रह्मपुत्र उपरत नरनारायण हेतुए কোন দুখন जिला সংযোগ কৰিছে সো এনেকুৱা क्वेश्चन প্ৰায় এটেপ কৰে সো এইটো প্ৰশ্নৰ হলিও এনেকুৱা প্ৰশ্নবোৰ আপোনালোকে পেটাৰ্ণবোৰ চাই লব সো আমি এনসাৰটো চাব যাম প্ৰশ্নটো চাব যাম প্ৰশ্ন উত্তৰটো হৈছে বঙাইগাঁও আৰু গোৱালপাৰা বঙাইগাঁও আৰু গোৱালপাৰাক সংযোগ কৰিছে क्वेश्चन नंबर 29 Guwahatir sa nilam kendo to kun sonor stapon kora hoisil so bahut guruttopurna prashno mon rakhibo Guwahati sa nilam kendo to kun sonor stapon kora hoisile so mon rakhibo bahut guruttopurna prashno hoy 1970 sonot sa nilam kendo to stapon kora hoisil logor logot aji guruttopurna 30 ta prashno alochona koisu aku next video t enekoi aku alochona korim